कितना अच्छा नजारा है কৰিব কাৰণ আপোনাৰ যদি ভাড়াই আমি আমি ইয়াতে আজি সাঁতুৰিম এইখিনি জায়গাত তো ওয়েলকাম গাইস ইউটিউব নকওঁ আৰু আমি খালি অলপমান ব্লগ কৰিব আহিছো এতিয়া বৰ্তমান আমি আহিছো এতিয়া তেগেৰিয়া waterfalls এটা আপুনি সাইনবোৰ্ডত চাব পাৰে ৰ'ব এক মিনিট অলপ জুম কৰোঁ জুম কিয় হৈ থকা নাই ব্ৰ হৈ থকা নাই সৰি মাফ কৰি দিব এতিয়া আমি ৰাস্তাত ৰখি আছো মানে এটা ল'ৰা বহুত স্পীডত গুচিছে আমাৰ লগৰ এটা তো এতিয়া ৰাস্তা পাহৰি গৈছে ই আমি ৰখি গৈছো এইটো জানে কাছ আৰু ইয়াৰ খোৱাবোৰ আপুনি ৰেষ্টটো চাইছিলে এনেকুৱা টাইপ হৈছে ই খোৱাবোৰ বহুত স্পীডত গুচি গৈছে আৰু কাছ লাহে লাহে আহি মেলি জাগা পাই গৈছে তো আহি পাইছোঁ এইখিনি জাগাত আছে আমি মানে মেইন ৱাটাৰফলছত আহিছোঁ আমি আজি গা ধুব আহিছোঁ একদম আজি গৰমৰ দিন তেগেৰিয়া আহিছোঁ গুৱাহাটীৰ পৰা তেগেৰিয়া 30 কিলোমিটাৰ এনেকা না চৰি 64 কিলোমিটাৰ এনেকা হয় মেপত চাইছিলোঁ তো মেপৰ জৰিয়তে আমি আহিলোঁ আহিল তো আমি যাই আছোঁ এতিয়া তাতে চাই থাকোঁ অলপ কিবা খাই লওঁ তাৰ মানে খাই নলওঁ মানে লৈ যাওঁ তাৰলৈকে নহয় ব্ৰ দুটা ব্লগ চলি থাকে পানীত নামিব লাগিব ডুবি গ'লে একো নহয় ব্ৰ আমি খোৱা বোৱা কিবা লৈ যাম আৰু ফূৰ্তি লৈ লওঁ চাব পাৰে পৰঠা খাই আছে পুৰা আমাৰ বন্ধু আৰু এটা নতুন ফ্ৰেণ্ড চাব পাৰে আমি ইয়াতে আজি সাঁতুৰিম এইখিনি জাগাত চাব পাৰে এইখিনি জাগাত সাঁতুৰিম মোৰ চুলি অলপ ফকটীয়া হৈ আছে তো আমি চুলিটো অলপমান ঠিক কৰি দিওঁ তো যাই আছোঁ ৰাস্তাটো পালোৱে আৰু চাব পাৰে মজা ভিউ what a looking beautiful place তো চাব পাৰে একদম ধুনীয়া জাগা হয় আহিব আৰু বেয়া নাপাব মোৰ চুলিটো অলপমান তেৰেনাম হৈ গৈছে দিয়ক চাই থাকক আহি থাকক আমাৰ লগত চাব পাৰিছে এনেকা জাগা হয় এইটো হ'বলা চাৰ্চ হয় ধুনীয়া চাৰ্চ ভাল লাগিছে চাৰ্চটো চাব পাৰিছে তো আমি যাই আছোঁ দিয়ক অলপমান স্পীডত চলাব লাগিব তো মোবাইলটো এটা হাতে ধৰিছোঁ মই হেলমেটত এতিয়ালৈকে মানে মটৰ ব্লগছৰ সেইটো ঠাণ্ডাটো মাৰা নাই মাৰিব লাগিব মটৰ ব্লগছ কৰিব লাগিব হেলমেটত অলপমান মোবাইল চবাইল আটকাব লাগিব দিয়ক অলপমান কষ্ট হৈছে অলপ মোবাইলটো ধৰাৰ তো অলপমান পিছত আপোনাক দেখাই আছোঁ গেটত আহি থাকক আমি জাগাখিনিত আহি পাইছোঁ আৰু এইখিনি জাগাত গেটৰ ওচৰত টিকেট কাটিবলৈ 10 টকা কৈছে এতিয়া আগতে 20 টকা আছিল এতিয়া 10 টকা কৰি দিছে তো এই জাগাখিনি আহি পাইছোঁ আপুনি চাব পাৰে জাগাটো ভাল আছে গুড প্লেচ ছেক্সি প্লেচ কিউট বিউটিফুল চাব পাৰে য়েছ আমাৰ মাফিয়া দ্বীপ মাফিয়া ট্ৰিগাৰ কিন্তু মাফিয়া নহয় এতিয়া আমি 7S আৰু এইকেইটাই কি কৰি আছে চাব পাৰে তো আমি আহিছোঁ এতিয়া ভাল লাগি আছে জাগাটো মজা কিউট প্লেচ চাব পাৰে আপুনি হলিমলি গাইছ নহয় হলিমলি গাইছ পালে কপিৰাইট লাগি যাব কাৰণ হলিমলি গাইছটো আমাৰ ইংলিছ মেকাৰৰ বুজি পাইছে কোনে লেংটা কৰে আপুনি দেখা পাব কিন্তু জাগাটো একদম বিউটিফুল আপুনি চাব পাৰে পুৰা একদম চক না জাগাটো চক চাওক আপুনি পানী চাব পাৰে একদম মজা হয় এই ট্ৰেকিং কৰিব আহিছে দেউতাক চাব পাৰে আপুনি তো গাইছ আমি এইফালেদি এনেকৈ যাব লাগিব আপোনাৰ চাই কেনে আহিব মোবাইল ধৰোঁতে অলপ প্ৰব্লেম হ'ব পাৰে জাগাটো অলপ বেয়া আছে অলপমান মোবাইলটো বন্ধ কৰি দিওঁ তো গাইছ আমি সেইটোৰ পৰা এইখিনিলৈকে আহিলোঁ জাগাটো চাব পাৰে য়েছ বিউটিফুল চ' মাছ বিউটিফুল আমি অলপ ওপৰত যাব লাগিব আৰু ওপৰত যাব বাকী আছে এই দাদাটো কিবাকৈ আহি আছে দাদা আহা জল্দি আহা আৰু চেল্ফিটো তুলি লওঁ চাব পাৰে আমি মেইন জাগাটো পাই গৈছোঁ যোনটো আমাৰ জাগাটো লাগিছিল চাব পাৰে আমি ইমান তলৰ পৰা আহিছোঁ তো এইখিনি জাগাত আমি গা ধুম বুলি ভাবিছোঁ তো আপোনালোকে চাব পাৰে দিব পাৰোঁ তো আপোনালোকে একচুৱেলি আমাৰ জাগাটো গম পাইছে আমি ক'ত আহিম বুলি ভাবিছোঁ কেনেকৈ জাগাটো আপোনাক দেখাই দিছোঁ প্লেচটো আপুতো আহা আহিলোঁ আমি আজি
হয় লগাই চাব পাৰে আমি এইখিনি পূৰা একদম এনজয়মেণ্ট কৰি আছোঁ তো গাইজ মোবাইলত পানী সোমোৱাৰ কাৰণে অলপমান চাউণ্ডটো আহি থকা নাই তো ক'ব বিচাৰিছোঁ যে আমি আহিছোঁ এতিয়া এইখিনি জেগাত মানে খতম হ'ব এতিয়া যাওঁ ওলাওঁ আৰু ঘৰৰ কাৰণে তো চাব পাৰিছে জেগাখিনি বঢ়িয়া জেগা আপোনালোকে চেক কৰিব পাৰে জেগাটো টেগেৰিয়া ৱাটাৰফলছ আৰু ওপৰত চাওক বঢ়িয়া ভিউ ৰ'দ আহিছে তো বাই বাই গাইজ লাইক শ্বেয়াৰ কৰি দিব যদি ভাল লাগিছে ছাবস্ক্ৰাইব নহয় পানী চিটকা নাখাওঁ চিটকা নাখাওঁ